নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চিলাই মেচিন ট্ৰেইনাৰ সখী সম্পৰ্কত। আত্মসহায়ক গোটৰ মহিলাসকলে ভৱিষ্যতে নিযুক্তি পোৱাৰ সম্ভাৱনা থকা এটা পদ হ'ল চিলাই মেচিন ট্ৰেইনাৰ সখী। যিসকল মহিলা ইতিমধ্যে আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে, সেই মহিলাসকলে ASRLMৰ তৰফৰ পৰা অহা এনেধৰণৰ বিভিন্ন পদ আছে, যিবিলাক পদত তেওঁলোকে নিযুক্তি পাবৰ বাবে অগ্ৰাধিকাৰ লাভ কৰে। এই চিলাই মেচিন ট্ৰেইনাৰ সখী পদটোতো নিযুক্তি লাভ কৰিবৰ বাবে ASRLMৰ আণ্ডাৰত থকা HAG মহিলাসকলে গুৰুত্ব পোৱাৰ সম্ভাৱনা আছে। ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যই, বিশেষকৈ উত্তৰ প্ৰদেশ, বিহাৰ, হাৰিয়ানা, মধ্যপ্ৰদেশ, গুজৰাট, এইকেইখন ৰাজ্যই বিশেষভাৱে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি যিখন, সেই আঁচনিখনৰ লগত সংযুক্ত কৰি ফ্ৰী চিলাই মেচিনৰ এখন আঁচনি প্ৰস্তুত কৰিছে। সেই ফ্ৰী চিলাই মেচিন দিয়া হ'ব বিশেষকৈ আত্মসহায়ক গোটৰ মহিলাসকলক। আৰু আত্মসহায়ক গোটৰ মহিলাসকলক বিনামূলীয়াকৈ মেচিন প্ৰদান কৰিব, এইটো কাৰণে যাতে তেওঁলোক লাখপতি দিদি হয়। মানে PM বিশ্বকৰ্মা যিখন আঁচনি, সেই আঁচনিখনৰ লগতে সংযুক্ত কৰি লাখপতি দিদি হিচাপে গঢ়ি তোলাৰ উদ্দেশ্য আগত ৰাখি ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যই এই ফ্ৰী চিলাই মেচিন এই আঁচনিখন প্ৰস্তুত কৰিছে। আৰু সেই আঁচনিখনৰ জৰিয়তে আত্মসহায়ক গোটৰ মহিলাসকলক ফ্ৰী চিলাই মেচিন প্ৰদান কৰাৰ লগতে নিৰ্দিষ্ট কিছুমান মহিলাক চিলাই মেচিন ট্ৰেইনাৰ সখী হিচাপে নিযুক্তি দিব। আৰু এই সখী হিচাপে নিযুক্তি দিবৰ বাবে ইতিমধ্যে আবেদন পত্ৰও কেইখনমান ৰাজ্যত গ্ৰহণ কৰিছে। এতিয়া কোনসকল সখীয়ে ফ্ৰী চিলাই মেচিন ট্ৰেইনাৰ হিচাপে কাম কৰিব পাৰিব? প্ৰথম কথা হ'ল যিসকল আত্মসহায়ক গোটৰ লগত জড়িত। দ্বিতীয় কথা হ'ল যিসকল মহিলাই ইতিমধ্যে চিলাই কৰিব জানে, মানে যাৰ চিলাই জনাৰ চাৰ্টিফিকেট থাকিব লাগিব। আপোনালোকে কথাটো মন কৰিব, তেওঁলোকক চাৰ্টিফিকেট থকা সকলে বিশেষকৈ আবেদন কৰিব পাৰিব। তাৰপাছত তেওঁলোকক আকৌ পুনৰ প্ৰশিক্ষণ দিব। এতিয়া প্ৰশিক্ষণ কালত মহিলাসকলক যিহেতু 500কৈ টকা দিয়া হ'ব। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যিখন আঁচনি, সেই আঁচনিখনৰ লগত যিসকল ব্যক্তি জড়িত হ'ব, মানে যিসকল ব্যক্তিয়ে সেই আঁচনিখনৰ বাবে আবেদন কৰিব, যিসকল চিলেক্ট হ'ব, সেই চিলেক্ট হোৱা যিসকল ব্যক্তি, তেওঁলোকক কি কৰা হ'ব, প্ৰথম পৰ্যায়ত প্ৰশিক্ষণ দিয়া হ'ব। এতিয়া সেই আঁচনিখনৰ জৰিয়তে যিহেতু এই আঁচনিখনো গ্ৰহণ কৰা হৈছে, গতিকে সেই আঁচনিখনৰ যিখিনি নীতি নিয়ম, মানে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিখনৰ যিখিনি নীতি নিয়ম, সেই একেখিনি নীতি নিয়মেই এই ফ্ৰী চিলাই মেচিন যিখন যোজনা, তাত অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে ফ্ৰী চিলাই মেচিনৰ বাবে যিসকল মহিলাক প্ৰশিক্ষণ দিয়া হ'ব, মানে যিসকল মহিলাই ভৱিষ্যতে আত্মসহায়ক গোটৰ মহিলাসকলক এই চিলাই কাম কৰিবৰ বাবে প্ৰশিক্ষণ দিব, সেই যিসকল ট্ৰেইনাৰ, সেই ট্ৰেইনাৰসকলকো ট্ৰেইনিং পিৰিয়ডত 500কৈ টকা দিয়া হ'ব। ফ্ৰী চিলাই মেচিন আঁচনিখনৰ মুখ্য উদ্দেশ্য হৈছে আত্মসহায়ক গোটৰ মহিলাসকলক লাখপতি দিদি হিচাপে গঢ়ি তোলাটো। আমাৰ অসমতো ইতিমধ্যে ফ্ৰী চিলাই মেচিন সম্পৰ্কত এটা প্ৰজেক্ট আছে, আপোনালোকে জানে, যিটো প্ৰজেক্ট মাত্ৰ বেকৱাৰ্ড কমিউনিটিৰ যিসকল মহিলা, সেই মহিলাসকলৰ বাবেহে আছিলে। আজি অলপ দিনৰ আগতে যিহেতু ফ্ৰী চিলাই মেচিনৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰা হৈছিল। এতিয়া আমাৰ ইয়াত আত্মসহায়ক গোটৰ মহিলাসকলক লাখপতি হিচাপে গঢ়ি তুলিবৰ বাবে চৰকাৰে যিহেতু 10,000কৈ টকা দিব, সেই কথা আপোনালোক সকলোৱে জানে। আৰু তেওঁলোকে বিভিন্ন ধৰণৰ কাম কৰি পেলাই লাখপতি হিচাপে নিজকে প্ৰস্তুত কৰিব লাগিব। তাৰ বাবে আপোনালোকে প্ৰজেক্টটো বনাই দিছে, বিজনেছ প্ৰজেক্ট, সেই কথাও আপোনালোকে জানে। এতিয়া ভৱিষ্যতে কিন্তু আমাৰ ইয়াতো PM বিশ্বকৰ্মা আঁচনিখনৰ লগত সংযুক্ত ৰাখি এনেধৰণৰ বিভিন্ন আঁচনি গ্ৰহণ কৰিব পাৰে, যিখন আঁচনিৰ জৰিয়তে মহিলাসকলক লাখপতি হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত চৰকাৰে আৰু সহায় আগবঢ়াব পাৰে। গতিকে আপোনালোক এই ক্ষেত্ৰত সচেতন হৈ থাকিব। যদি ভৱিষ্যতে এনেধৰণৰ পোষ্ট আহে, কাটিং, টেইলৰিং আদি বিষয়ত যদি আপোনাৰ চাৰ্টিফিকেট আছে, তেতিয়াহ'লে আপুনিও এনেধৰণৰ সুযোগবোৰ গ্ৰহণ কৰিব পাৰিব। যদি আপুনি আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে, তেতিয়াহ'লে আপুনি প্ৰতি ক্ষেত্ৰতে এটা সুযোগৰ অপেক্ষাত থাকিব পাৰে। যিহেতু NRLMৰ উদ্যোগত বৰ্তমান অৱস্থাত ভাৰতবৰ্ষত মহিলাসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত চৰকাৰে যথেষ্ট গুৰুত্ব আৰোপ কৰিছে, যাতে মহিলাসকলে আত্মসংস্থাপিত হোৱাৰ লগতে এটা উন্নত জীৱন ধাৰণ কৰিব পাৰে। তাৰ উপৰিও যাতে মহিলাসকল
অতি সবল হ'ব পাৰে। যদি আপুনি আত্মসহায়ক গোটত আছে তেতিয়াহ'লে আপুনি আপোনাৰ অৰ্থনৈতিক দিশটো সবল কৰাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা লাভ কৰিব পাৰিব ASRLM হওক NRLMৰ তৰফৰ পৰা। কিন্তু আপুনি যদি এতিয়াও এটা আত্মসহায়ক গোটৰ সদস্য নহয় তেতিয়াহ'লে আপুনি কিন্তু এটা আত্মসহায়ক গোটৰ সদস্য হৈ ল'ব পাৰে। অৰ্থাৎ আপুনি এটা নতুনকৈ আত্মসহায়ক গোট আৰম্ভ কৰিব পাৰে আৰু আপোনাৰ লগতে আপুনি আৰু 10 গৰাকী মহিলাকো আত্মসংস্থাপনৰ বাট দেখুৱাই দিব পাৰে। আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকক চিলাই মেচিন ট্ৰেইনাৰ সখী সম্পৰ্কত অৱগতহে কৰিছোঁ যাতে ভৱিষ্যতে এনেধৰণৰ সুবিধা আহিলে আপোনালোকেও গ্ৰহণ কৰিব পাৰে সেইবাবে। যদি ভিডিঅ'টো ভাল লাগিছে তেনে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।